দিছো মই এটা রেসকিউ কৰিছো সাউন্ড শুনো যেন কোবরা সাউন্ড হয় গুড মর্নিং আৰু নতুন দা ব্লগলৈ সকলোকে স্বাগতম জনাইছো এটা স্নেক ওলাইছে টিংৰা ষ্টেচনত আৰু চাওঁ কি হয় স্নেকটো এতিয়ালৈ গম পোৱা নাই ধুন্দুলি ফেটিও হ'ব পাৰে আৰু মুচুৰ হ'ব পাৰে কাৰণ কেলৈ নিগনি গাঁতৰ ওচৰত আছে বুলি কৈছে চ' মই ডাউট কৰিছোঁ যে ধুন্দুলি ফেটি নহ'লে মুচুৰা হ'ব বলো যাওঁ এতিয়া ৰেস্কিউ কাৰণে পাই গ'লোঁ আমি টিংৰা ষ্টেচন আৰু ইয়াতে ওলাইছোঁ হেল্ল' ভাই ইয়াতে ওলাইছে স্নেকটো টাইপ কা হে না কালা সব দো টাইপ কা হে এক গ্রেট হে অর এক ইয়ে ওয়ালা নামন হে না রে স্নেক না না বড় কালা মোটা নে নে ও বলা নেই হে লেকিন কালা টাইপ কে হে অর এক দেখতে মে মতলব হর কই এক দিন দেখেগা তো লাগেগা কি ইয়ে ইয়ে হে রে স্নেক হে লেকিন কনফিউশন হো জাতা হে লেকিন ও হোতা হে প্রিয় হোতা হে স্নেক তো আমি এবারে রেসকিউ করিছো সাউণ্ডটো শুনক যেন কোবরা সাউণ্ড হয় ধুনীয়াকৈ ৰেস্কিউ হৈ গ'ল আৰু এইটো এটা ডাঙৰ আছিলে ডাঙৰ ইণ্ডিয়ান ড্ৰেছ স্নেক আছিলে ধুনীয়াকৈ আপোনালোকে দেখিলে যে কেনেকৈ আমি স্নেকটো উদ্ধাৰ কৰিলোঁ ৰেস্কিউ কৰিলোঁ চ' আপোনালোকে যেতিয়া স্নেক এটা যেতিয়া ৰেস্কিউ কৰিব যাব সদায় আপোনালোকে এই স্নেকটো বিহেভিয়াৰ প্ৰথমতে চাই ল'ব সি কেনেকুৱা অৱস্থাত আছে খঙত আছে নে কি অৱস্থাত আছে তাৰপিছত ৰেস্কিউ কৰিব আৰু যাতে হাঁহটো দুখ নাপায় সেইটোৰ ওপৰত আপোনালোকে গুৰুত্ব দিব এইটো একেবাৰে অবিষাক্ত হাঁহ এইটো বিশেষকৈ নিগনি মেকুলি খাবলৈ আহে তেতিয়া মানুহ সোমায় এতিয়া আমি ওচৰতে ৰিলিজ কৰি দিম ইয়াৰ পৰা 300 মিটাৰ দূৰত ভাই ৰেলৱে ইয়াৰ পৰা নাকি কটাই হম লোক টেঙা মে ইয়াৰ পৰা ৰেস্কিউ হোৱা আজ ओ ये साहब मिला था हम लोगों को बाथरूम के अंदर बाथरूम से थोड़ा घर में घुस गया था और घर से भैया ने इसको रेस्क्यू करके ले जा रहा है बहुत अच्छा लग रहा है कि लेके जा रहा है साहब मानना नहीं चाहिए इसको दूर में थोड़ा छोड़ दीजिएगा इधर ना आए ओके थैंक यू ठीक है थैंक यू এইটো আমি এতিয়া ৰিলিজ কৰিব আহিছোঁ এইটো ওচৰতে 300 মিটাৰ য'ত তাৰ হেবিটেটছ আৰু এইবিলাক দেখিছে মানুহৰ ঘৰ আছে আৰু বিশেষকৈ হাবিলাক মানুহৰ ঘৰৰ ওচৰত থাকে যেতিয়া ঘৰৰ ওচৰতে আমি ৰিলিজ কৰিম এতিয়া আমি এতিয়া ঠিক আছে দিছিলে এই যিটো হাঁহ আমি উদ্ধাৰ কৰিলোঁ এই হাঁহটো আপোনালোকে দেখিলে যে কেনেকুৱা ধৰণে এটা ভয়ংকৰ নিজকে ভয় খুৱাব বিচাৰিছিল কিন্তু এইটো একেবাৰে অবিষাক্ত হাঁহ অৰ্থাৎ নন ভেনমাস স্নেক এই হাঁহটোক কয় ইণ্ডিয়ান ৰে স্নেক অৰ্থাৎ এইটো মুচুৰাগুম বুলি কয় আৰু কিছুমান মানুহে গাঁৱৰ মানুহে কয় এই হাঁহটো বাৰীৰখীয়া বুলি কয় যিহেতুকে মানুহৰ বাৰীৰ আশে পাশে থাকে এই হাঁহটো খেতিয়কৰ বন্ধু বুলি কোৱা হয় কাৰণ যিহেতুকে খেতি পথাৰত আপোনাৰ নিগনি এন্দুৰ থাকে আৰু নিগনি এন্দুৰবিলাকে বিশেষকৈ খেতিপথাৰত অনিষ্ট কৰে আৰু এই হাঁহটোৱে সেই নিগনি এন্দুৰবিলাক খাই পেলাই খেতিয়কক সহায় কৰে আৰু যাৰ কাৰণে এই হাঁহটোক খেতিয়কৰ বন্ধু বুলি কোৱা হয় চ' আপোনালোকে ভয় কৰাৰ কোনো কাৰণ নাই কাৰণ এই হাঁহটো সম্পূৰ্ণৰূপে অবিষাক্ত তথাপিও যদি কেতিয়াবা আপোনালোক ঘৰৰ ভিতৰত সোমাই তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব 8638392711 নম্বৰত আমি যিমান সোনকালে পাৰোঁ হাঁহটো উদ্ধাৰ কৰি পেলাই কাষতে আমি ৰিলিজ কৰিম আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে এই হাঁহটো যেতিয়া আপোনালোকে উদ্ধাৰ কৰিব আপোনালোকে বেছি দূৰত গৈ পেলাই ৰিলিজ নকৰিব ঘৰৰ ওচৰতে ৰিলিজ কৰিব কাৰণ এই হাঁহটো ঘৰৰ আশে পাশে থাকে আৰু পৰিৱেশ ভাৰসাম্যত ৰক্ষা কৰাত এই হাঁহটো বিশেষ অৰিহণা আছে সেইটো আপোনালোকক অনুৰোধ জনাইছোঁ আৰু সকলোৱে যাতে প্ৰকৃতিৰ সৈতে বন্ধুত্ব স্থাপন কৰি কাম কৰি যায় গ্ৰীণ